আৰু ফ্ৰেণ্ডছ, মই আজি উপস্থিত আছোঁ আবাহন থিয়েটাৰৰ আখৰা গৃহত। আবাহন থিয়েটাৰৰ আখৰা গৃহৰ পৰিৱেশটো দেখাই থাকিম। বলক তেতিয়াহ'লে ভিতৰলৈ সোমাই যাওঁ আবাহন থিয়েটাৰ। হাই ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল সানা ব্লগিঙৰ নতুন এটা ভিডিঅ'লৈ। আজি মই ক'ত আছোঁ আপোনালোকে নিশ্চয় গম পাইছে, আবাহন থিয়েটাৰৰ আখৰা গৃহত। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈকে চাব। আবাহন থিয়েটাৰৰ আখৰা গৃহৰ পৰিৱেশ সম্পূৰ্ণ দেখাই থাকিম। ফ্ৰেণ্ডছ দেখিছে, এয়া বাইদেউ আহিছে ভিডিঅ'। ফ্ৰেণ্ডছ, মোৰ বাৰ লগত কাম কৰা আজি দুবছৰে হ'ল। সঁচাই বাৰ লগত কাম কৰি বহুত ভাল লাগে। বা সঁচাই বহুত মৰমীয়াল হয়, সেইকাৰণে মই বাৰ লগত কাম কৰি বহুত ভাল পাওঁ। আৰু এদিন মই গালি খাইছিলোঁ বাৰ, এদিনে খাইছিলোঁ, মোৰ মানে মোৰ নিজৰ ভুলতে খাইছিলোঁ বাৰ গালি। আৰু এতিয়া আৰু খোৱা নাই আৰু, আৰু পিছলৈকে নাজানো আৰু কি হয়, বাৰ পৰা গালি খাওঁ নে নাখাওঁ। ফ্ৰেণ্ডছ, এয়া দেখিছে আমাৰ আবাহন থিয়েটাৰৰ এডভান্সৰ গাড়ী হয়। আমাৰ মানে নদিন অফ আছে, তাৰ কাৰণে এতিয়া আমি কেম্পত আছোঁ। আৰু ইয়াৰ পিছত আমাৰ 9 তাৰিখৰ পৰা শ্ব' আছে। 9 তাৰিখৰ পৰা আমাৰ মৰিগাঁৱত আছে, মৰিগাঁৱৰ নাৰায়ণ বজাৰত আছে। যদি মোৰ ব্লগটো নাৰায়ণ বজাৰৰ কোনোবাই চাই আছা, আহিব 9 তাৰিখৰ পৰা আমাৰ আবাহন থিয়েটাৰৰ নাটক চাব, মৰিগাঁও নাৰায়ণ বজাৰত। ফ্ৰেণ্ডছ, এয়া দেখিছে বাইদেউ ফুলৰ বাগিচা বনাইছে। সঁচাই আখৰা গৃহটো বহুত ধুনীয়া একদম। আপোনালোকে এবাৰ আহি চাই যাব পাৰে, বাইদেউকো লগ কৰা হয়। বাইহাটা চাৰিআলিৰ পৰা ভিতৰত, বেজেৰা বুলি কয়, বেজেৰাৰ পৰা অকণমান আহিব লাগে, 4 কিলোমিটাৰমান, মান্দাকাটা। ইউটিউবার ঢের হয়ে গেছে।
আজি হয়ে গেল পুখুরী যে আমার যে লাগিছে আমার লড়াকিটাই যে লাগিছে কাইলে দেখাবি আমার লড়াকিটাই যে কাম করে আছে কালি ব্রাশ স্টার্ট করি মার খুন্দা ফ্ৰেণ্ডছ এয়া দেখিছে ঢেঁকী আৰু ইপিনে হিয়া মাইনাৰ ফটো আৰু এয়া আমাৰ হৰিণ তাৰপিছত এয়া জাপি শৰাই বাইদেউ এইবিলাক নাটকত পোৱা হয় আৰু আমাৰ এইপিনে হিয়া মাইনাৰ বাৰ্থডেৰ ফটো কি ধুনীয়াকৈ সজাই থৈছে ফ্ৰেণ্ডছ এয়া আমাৰ প্ৰিয়সী বাইদেউৰ ল'ৰাটোৰ ফটো হয় মজা হাঁহি দি আছে চাওক এয়া আমাৰ বাঁহৰে ঢুকলি তাৰপিছত জাকৈ এয়া আপোনালোকে দেখিছে হালধীয়াখন টোলখন এইখন গাড়ী টায়াৰৰ বনাইছে এয়া জাপি কি ধুনীয়াকৈ সজাই থৈছে চাওক এই জাপিটো ৰঙীয়া কমিটিয়ে দিছে দীপ্তেশ্বৰী ৰাসৰ কমিটিয়ে দিয়া হয় এই জাপিখন দেখা আছে ৰঙীয়া দীপ্তেশ্বৰী বুলি ফ্ৰেণ্ডছ এইপিনে এইটো ঘৰৰ ওপৰত চাপ দেখিছে প্ৰস্তুতিবাহঁতৰ অল ফেমিলিৰ ফটো আছে প্ৰস্তুতিবাৰ ভিনদেউৰ ফটো আছে তাৰপিছত প্ৰস্তুতিবাৰ মাকৰ দেউতাকৰ প্ৰিয়সী বাইদেউৰ প্ৰিয়সী বাইদেউৰ ভিনদেউৰ হিয়াৰ সকলোৰে ফটোবিলাক ইয়াতে মানে আছে দেখিছে কি ধুনীয়াকৈ বনাই থৈছে আমাৰ এই মহাকৰ দুজনে একদম খেলা দি দিছে তাম মানে চকু আৰু বেলেগত দিয়া নাই ফটোকেইখনতে দেখিছে ফ্ৰেণ্ডছ এয়া আমাৰ হিতেশ দা ছেটিংছৰ মেইন মিষ্টেৰী এখেতে মানে আজি ঘৰত যাব এয়া লং পেণ্ট চং পেণ্ট মাৰি কিনে ফিট ফাট হিতেশ দাই মানে পেণ্ডেলে পেণ্ডেলে চুটি লয় তথাপিতো ঘৰত যোৱাৰ কাৰণে ইমান মানে উচ পিচ লগাই আছে ফ্ৰেণ্ডছ এয়া যে দেখিছে ঘৰটো এই ঘৰটোত মানে আমাৰ ৰিহাৰ্চেল হয় প্ৰথম ৰিহাৰ্চেল ইয়াতে হয় ইয়াতে প্ৰথম মিউজিক চিউজিক গাঁঠি কিনে ইয়াৰ পৰা নাটক ষ্টেজত লৈ যোৱা হয় প্ৰথম উদ্বোধনী এইটো ঘৰতে হয় কিন্তু ফ্ৰেণ্ডছ নাটকৰ ফ্ৰেণ্ডছ এয়া দেখিছে প্ৰস্তুতিবাৰ চব্জি খেতি ইয়াতে মানে অলপ অলপ সকলো ধৰণৰে চব্জি খেতি কৰা হৈছে মূলা ফুলকবি ফুলকবি এনেকৈ অলপ অলপ কৰিছে আৰু সকলো যাতে কিনিব নালাগে ইয়াৰে লোকেল চব্জি খাই থাকিব পাৰে বাইদেউ ফ্ৰেণ্ডছ আজিৰ পৰা আৰু আমাৰ নদীন নাটক অফ আছে তাৰ বাবে সকলোৱে ঘৰত যাবৰ কাৰণে ৰেডি গা চা ধুই দেখিছে এয়া আমাৰ শৰ্মা দেখা নাই গা চা ধুই একদম মানে ৰেডি মুচি আছে গা এতিয়া ঘৰত যাব ইমান দিনৰ মানে ডেকা এইটো ঘৰত যাবি না আৰু নদিন পিছত লগ পাম পিছত লগ পাম নদিন পিছত আৰু মৰিগাঁৱত লগ পাম মৰিগাঁৱত লগ পাম আজি ঘৰত যাবি মানে No.
ছাগলীদের ভিডিও করা দেখি একদম পুরা পোস্ট দিছে স্যার।